আজি নতুন বছৰৰ দ্বিতীয় দিন, আমি আজি কামাখ্যা মন্দিৰ আহিছোঁ। বলকচোন আমাৰ লগতে আপোনালোকে পৰিৱেশটো চাব, আৰু যদিহে ভিডিঅ'টো ভাল লাগে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কমেণ্ট কৰিব। চাওকচোন আমাৰ কলিয়াবৰখন কিমান ধুনীয়া, গছ গছনি আছে, চাওকচোন। এয়া চাওকচোন বাগানত পানী দি আছে। এয়া চাওক আমি পালোহি, আৰু চাওকচোন ইমান সুন্দৰ পৰিৱেশ। সেয়া চাওকচোন ব্ৰহ্মপুত্ৰ। এয়া আমি এতিয়া মন্দিৰৰ ভিতৰত আছোঁ। চাওকচোন মোৰ ভণ্টীক। আমি প্ৰসাদ খাই উঠিছো, মায়ে এতিয়া পাৰক প্ৰসাদ দি আছে। এয়া আমি কামাখ্যা মন্দিৰৰ পৰা ঘৰ যাবলৈ ওলাইছো। বাই।